নমস্কাৰ, কি খবৰ আপোনালোকৰ? ভালে আছে? আজি আহি আছো গোলাঘাটৰ ত্ৰিনয়ন সিংহ বুলি যুৱক এজন আছে। তেওঁ একচুৱেলি সৰু হয় আমাতকৈ, ভাইটিয়ে হয়। আৰু সেই ভাইটিয়ে এটা সুন্দৰ ব্যৱসায় আৰম্ভ কৰিছে। আৰু কেনেকুৱা ধৰণৰ ব্যৱসায় আৰম্ভ কৰিছে সকলোখিনি চাই থাকক ভিডিঅ'টোত। আপোনালোকক কৈছিলোঁ যে ভাইটিটোৰ ওচৰত ত্ৰিনয়ন সিংহ। প্ৰথমে মই আহি পাইছোঁ। কি খবৰ? ভালে আছা? ভাল ভাল। মই চিনাকি কৰি দিছোঁ, এজন ত্ৰিনয়ন সিংহ হয়। বাকী ব্যৱসায় ভালে চলি আছেনে? ঠিকে আছে আপোনাৰ। ঠিকে আছে। ব্যৱসায়টো মই কৈছোঁ যে বৰ ধুনীয়া ব্যৱসায় এটা কৰি আচলতে যিখিনি ব্যৱসায়ৰ লগত জড়িত হৈ আছে তেওঁ এতিয়া দেখুৱাব আমাক। তেওঁ আচলতে জড়িত হৈ আছে যি আমি ঘৰত আজিকালি প্ৰায় ঘৰতে কুকুৰ পুহোঁ আমি, কুকুৰ, চৰাই, মাছ আৰু এনেকুৱা ধৰণৰ যিবোৰ আমি পেটছ ঘৰত ৰাখোঁ সেইবোৰৰ তেওঁ ব্যৱসায় কৰি আছে। আৰু তেওঁ ধুনীয়াকৈ এতিয়া আমাক ভাইটিয়ে এতিয়া আমাক দেখুৱাই যাব তেওঁ কি ব্যৱসায় কৰি আছে। আপোনাৰ এতিয়া চৰাই আছে, হয়, তাৰপৰা ৰেবিট পাব বাহিৰৰ, হয়, ৰেবিট পাব, তাৰপৰা আপোনাৰ পাপি পাব ভাল ভাল। হয়, এতিয়া আমাক দেখুৱাই যোৱা কি কি আছে। আপোনাৰ এইটো হৈছে আপোনাৰ লাভ বাৰ্ডছ। এইটো ন? দুটা কালাৰ আছে। অ'কে। আপোনাৰ এইটো লেটিনো কয় আৰু এইটো ফিচাৰ। অ'কে, এইটো অকণ দেখাই দিবা নেকি আপুনি? এই দুটা ন? এইটোক লাভ বাৰ্ড বুলি কয়? লাভ বাৰ্ডছ। অ'কে, কি কি নাম হয় দুটাৰ? আপোনাৰ এই য়েল্ল'টো লেটিনো, য়েল্ল'টো লেটিনো, আৰু এইটো আপোনাৰ ফিচাৰ। অ'কে, আপোনালোকে দেখিছে এইটো লাভ বাৰ্ড বুলি যে কয় আচলতে এয়াই হয়। আৰু কি কি আছে লগত? আপোনাৰ তাৰপৰা এইটো লাভ বাৰ্ডছে হয়, এইটো এটা বেলেগ ভেৰাইটি। এইটো বেলেগ হয় নেকি? অ'কে। আৰু ইয়াৰ লাভ বাৰ্ডছৰ কালাৰ আপোনাৰ বহুত আহে। মানে কালাৰ বহুত থাকে নহয় জানো লাভ বাৰ্ডৰ? চব আপোনাৰ বেলেগ বেলেগ ভেৰাইটি। হয়। আৰু বেলেগ কি কি আছে আৰু চাওঁ? আপোনাৰ এতিয়া এইকেইটা ফিন্স হয়। এইকেইটা কি বুলি কয়? ফিন্স। ফিন্স। অ'কে। আপোনাৰ ইয়াত বেংগলী ফিন্স আছে, তাৰপৰা জেব্ৰা ফিন্স আছে আৰু হোৱাইট ফিন্স আছে। এতিয়া তিনিটা ফিন্স ভেৰাইটিছে আছে। অ'কে, এইখিনি ইণ্ডিয়াৰে হয় নে বাহিৰৰ? চব বাহিৰৰ। আপোনাৰ ইণ্ডিয়ান বাৰ্ডছ বা যিয়ে নিমিলক নোৱাৰে আপুনি ৰাখিবলৈ মানে আমি এনেকে ঘৰত ৰাখিব নোৱাৰো ন? নোৱাৰে, আমি বাহিৰৰবোৰ পাৰে। অ'কে, আৰু কি কি আছে চাওঁ? আৰু এইটো কি হয়? বাদ্ৰী বুলি কয়। বাদ্ৰী। অ'কে, এইটো আমাৰ ভাতৰ নিচিনা নেকি বাৰু অলপ? আপোনাৰ এইটো বাহিৰৰে হয় এইটো। হয়। আমি ইমানটোৱে হ'ব, বেছি ডাঙৰ নহয়। এইটো ইমানটোৱে থাকিব ন? অ'কে, আৰু মানে ইহঁতৰ খোৱাটো কি দিব লাগে ইয়াতে? আপোনাৰ সিহঁতৰ দানা আহে। হয়। আপোনাৰ দানা তাৰপৰা সেয়াই, বেছি একো দিব নালাগে। মানে দিনটোত দুবাৰমান দিলে হৈ যায় আৰু? দিনটো আমি এবাৰ দি মেলি আমি অফিচ গুচি যোৱাৰ আগত বা দিব পাৰি মানে। আৰু চাওঁ? তাৰপৰা আপোনাৰ এইকেইটা আছে। এইটো কি হয়? এইকেইটা জাভা হয়। জাভা হয় ন? ইয়াৰ কালাৰ মানে দুটা থাকে? আপোনাৰ কালাৰ ইয়াৰ তিনিটা আছে। এতিয়া মোৰ ওচৰত দুটা কালাৰ আছে, হোৱাইট আছে আৰু এইটো গ্ৰেড আছে। অ'কে, এইটো ন? এনেকুৱা কেছ পাই যাব। আমাৰ ইয়াত আপোনাৰ হোষ্টেলো আছে, আপুনি ক'ৰবাত ফুৰিব গ'লে ইয়াত ৰাখিও যাব পাৰিব। অ'কে, এইটো ফিন্সে নেকি? ফিন্স হয়, এইটো হোৱাইট ফিন্স হয়। অ'কে, এইটো ৰাখি গৈছে ইয়াতে, মানুহজন আপোনাৰ বাহিৰলৈ গৈছে। যদি মই ঘৰত পুহো মানে মই পুহিছো, যদি মই ক'ৰবাত যাওঁতে যদি মানে মই ইয়াত দি যাব পাৰো? দি যাব পাৰিব। অ'কে, তোমালোকে মানে ইয়াত যদি ভৰণ পোষণ হয় তোমালোকে কৰি আছা? ইয়াতে। অ'কে, বঢ়িয়া কথা। আৰু মই দেখা পাইছো যে সেই ওপৰত আছে সেইবোৰ কি হয় বাৰু সেইবোৰ? আপোনাৰ কেছ পাই যাব। হয়। আপোনাৰ এইটো এটা আছে কেছ এতিয়া। হয়। আৰু ইয়াৰ আপোনাৰ দুটা টাইপৰ কেছ আছে আমাৰ ওচৰত। হয়। এইকেইটা পাই যাম ন ধুনীয়াকৈ? আৰু আহে আপোনাৰ এইটো চাইজৰ এনেকুৱা ডাঙৰ লাগিলে ডাঙৰ পাব। মানে আপোনালোকক যদি এনেকুৱা লাগে কেছ লাগে মানে পিঞ্জিৰা যদি লাগে ধুনীয়াকৈ পাই যাব। আৰু এইবোৰ কিমান মান পৰে এইবোৰ? আপোনাৰ এইটো 750 হয়। আৰু এইটো আপোনাৰ 1500 মানত আহি যাব। অ'কে, এইখিনি মানে আমি চৰাইখিনি দেখিলো আৰু লগতে কি কি পোহা? আৰু আপোনাৰ এতিয়া পাপিও পাই যাব। আছে তোমাৰ লগত? আছে। এতিয়া হাস্কি এটা আছে। এইটো আছে হাস্কি মেল। এইটো হাস্কি হয় ন? অ'কে, এইটো আপোনাৰ অৰ্ডাৰতে আছে। হয়। এইটো বাহিৰৰে হয়? বাহিৰৰ। অ'কে, এইটো চাওক, এইটো হৈছে হাস্কি। ৰাখি দিয়াচোন তলত চাওঁ। ইয়াৰ কিমান দিন হৈছে এতিয়া? ইয়াৰটো আপোনাৰ 58 ডেজ হৈছে। 58 ডেজ হৈছে ন? এইটো চাওক, এইটো হাস্কি হয়। ইয়াৰ 58 ডেজ হৈছে। এইটো যদি কাৰোবাৰ প্ৰয়োজন হয় ল'ব পাৰিব তাৰমানে? পাৰিব। অ'কে, আৰু কেনেকুৱা আছে ইয়াত? আৰু এইটো কি ব্ৰীড হয়? এইটো আপোনাৰ কালচাৰ স্পিচ হয়। এইটো ন? ব্লেক কালাৰত আছে। অ'কে, এইটো মেল নে ফিমেল? এইটো ফিমেল হয়। এইটো ফিমেল হয় ন? অ'কে, আৰু আছে নেকি? আৰু আছে, দেখাই আছো। এইটো আপোনাৰ ইণ্ডিয়ান স্পিচ হয়। এইটো ইণ্ডিয়ান স্পিচ হয় ন? অ'কে, এইটো মেল নে ফিমেল হয়? এইটো আপোনাৰ মেল। ইয়াৰ কিমান দিন হৈছে? ইয়াৰ আপোনাৰ এতিয়া 48 ডেজ। 48 ডেজ হয় ন? অ'কে, এইটো চাওক 48 ডেজ হৈছে।
আৰু আমি ইয়াতে দেখা পাইছো যথেষ্ট তুমি একুৰিয়াম দেখিছো ইয়াতে এইবোৰ নিজে বনোৱা হয় নেকি বাৰু আপোনাৰ এইটো ৰেডিমেড আহে আপোনাৰ এইটো ৰেডিমেড আহে ন আৰু বাকি এইবোৰ আমাৰ এনেকুৱা এইকেইটা নিজে বনোৱা আছে নিজে বনোৱা হয় ন ওকে দেখা পাইছো বহুত আছে মাছো পাই যাম ন ওকে বঢ়িয়া আপোনালোকে চাই থাকক এটা মাছ দেখাই আছো এইবোৰ মাছ হয় ন হয় এইকেইটা আপোনাৰ এঞ্জেল ফিছ হয় ন ব্লেক শাৰ্ক আছে এইবোৰ শাৰ্ক হয় নেকি হয় এই দীঘলকেইটা শাৰ্ক হয় তাৰপৰা জাপানিজ কয় আছে ওকে কোনটো হয় জাপানিজ কয় অৰেঞ্জ আৰু হোৱাইট গিটা এই দুটা ন ওকে তাৰপৰা কালাৰ উইড্ৰ আছে তাতে মানে এই তোমাৰ একুৰিয়ামটোত মই ভিতৰত ইয়াত যেনেকৈ এইটো এটা মূৰ্তি বনাই থৈছে তাত মই যি লগাব খোজো মানে তোমাৰ যোনখিনি বস্তু আছে তেনেকে বনাই দিব পাৰো প্লেন্টেড আপুনি একুৰিয়ামো পাই যাম ন বঢ়িয়া পাই গলো আৰু মই এই ইয়াতে দেখিছো সৰু সৰু কেইটা কি হয় এইকেইটা আপোনাৰ বেটা ফিছৰ কাৰণে হয় এইকেইটা ন আৰু এবিনো এটা আছে এই মানে ধুনীয়াকে এই যিটো সৰু দেখিছো এইটো ৰাখিব পাৰি তাৰমানে কাৰোবাৰ প্ৰয়োজন হলে ল'ব পাৰিব আৰু এই মানে কাৰোবাৰ যদি প্ৰয়োজন হয় তোমাৰ লগত কণ্টেক্ট কৰি ল'ব পাৰিব আমাৰ ধুনীয়াকে ফোন নম্বৰটো দি দিম আৰু লগতে মই এটা ৰেবিট দেখিছো ইয়াতে এইটো বিক্ৰী কাৰণে নি হয় এইটো আপোনাৰ আংগুৰৰ ৰেবিট হয় ওকে দেখিছে ন আপোনালোকে ৰেবিটো পাই যাব ইয়াতে বন্ধ কৰি থৈছে নহলে ওলাই ল মাৰে ইয়াতে মই আৰু দেখিছো এইবোৰ কিহৰ পেকেট এইবোৰ আপোনাৰ একুৰিয়ামৰ ডেকোৰেশ্যন মেডিচিন পাই যাব হয় তাৰপৰা আপোনাৰ প্লেন্টছ ওকে মানে মেডিচিন কোনটো বুলি ক'লা আপোনাৰ এইটো একুৰিয়ামৰ মেডিচিন আছে আপোনাৰ ইয়াৰ আপোনাৰ 2-3টা হেৰি মেডিচিন পাই যাব আমাৰ ইয়াতে ওকে মানে এই গোটেইখিনি একুৰিয়ামৰ কাৰণে আনা বস্তু ন তাৰপৰা ডেকোৰেশ্যন এইবোৰ আছে হয় এইবোৰ ধুনীয়াকৈ লগাই দিব পাৰো তাতে ওকে মানে কাৰোবাৰ যদি ডিজাইন মতে দি দিলে তোমালোকে ধুনীয়াকৈ কৰি দিয়া আৰু নহয় জানো ওকে এইটো কি বুলি কয় এইকেইটা আপোনাৰ হুডেড ৰেড হয় এইকেইটা ন ওকে আৰু তলৰ কেইটা হোৱাইট ৰেড হয় ওকে এইটো ধুনীয়াকে ঘৰত পুহিব পাৰে এনে কেতিয়াবা ওলাই মেলি গুচি যায় নেকি নাই আপুনি সিহঁতৰ লগত খেলি থাকিব পাৰে এই ঘৰত খোলা থাকিলে একো নকৰে সিহঁতি ন আপোনালোকে দেখিলে ধুনীয়া ধুনীয়া আচলতে তেওঁ ইয়াতে আমি ঘৰত পুহিবলগীয়া যিখিনি পেটছ হয় তেওঁ ধুনীয়াকৈ ইয়াত কেইবাটা প্ৰকাৰৰো বস্তু আছে ইয়াতে আপোনালোকে দেখিলে তেওঁ চৰাইও যদি আপোনালোকৰ লাগে যদি পুহিব খোজে ইয়াতে চৰাই পাব লগতে যদি আপোনালোকে যি আমাৰ বিশেষকৈ আমি কুকুৰ পুহোঁ ঘৰত নহয় জানো ধুনীয়া ধুনীয়া প্ৰজাতিৰ কুকুৰ আছে কুকুৰো পাব আৰু লগত যদি আমি একুৰিয়াম ৰাখিব খোজো সেয়াও পাব আৰু কি পায় তেওঁৰ লগত এতিয়া ধুনীয়াকৈ কথা পাতোঁ কেনেকৈ পাব আপোনালোকে তেওঁক যোগাযোগ কেনেকৈ পাৰিব যে তেওঁলোকে ডেলিভাৰীও দিব পাৰে নেকি আৰু তাত যিখিনি আহাৰৰ প্ৰয়োজন হয় সেইখিনি পাম নে নাপাম সেইখিনিও পাতি আছোঁ আমি দেখুৱালোঁ গোটেইখিনি ভাল লাগিছে তুমি এনেকুৱা এটা ব্যৱসায় আৰম্ভ কৰিছা নহয় জানো গোলাঘাটত আমাৰ খুব কম হয় এইটো ব্যৱসায় এনেকুৱা ধৰণৰ কিবা আমাৰ যেতিয়া পেটছ আমি ৰাখিব খোজো ঘৰত কুকুৰ পোৱা বা চৰাই আমি বাহিৰৰ পৰা আনিবলগীয়া হয় তুমি এইটো ৰাখিছা যে খুব ভাল কথা আৰু আচলতে এতিয়া আমি কথাটো মই তোমাক সুধি ল'ব বিচাৰোঁ মানে এতিয়া আজি এইটো দেখাৰ পিছত বহুতে হয়তো যোগাযোগ কৰিব তোমাৰ লগত এতিয়া এই মানে কুকুৰ যদি আমাক প্ৰয়োজন হয় তোমালোকক ব্ৰিডটো দিলে তোমালোকে সেই ব্ৰিডটো আনি দিব পাৰিবা আৰু মানে কিমান মানৰ পৰা আৰম্ভ হৈছে ষ্টাৰ্টিং আপোনাৰ 3000 পৰা আৰম্ভ হৈ যায় ওকে সেইখিনি পাই যোৱা হয় আৰু ধৰি লোৱা মানে তোমালোকে এতিয়া গোলাঘাটৰ ভিতৰতো দিব পাৰে নে গোলাঘাটত যদি বাহিৰৰ মানুহ তোমালোক যোগাযোগ কৰি দিব পাৰিবা নে আমাৰ অল অভাৰ অসমতে পাই যাব মানে তোমালোকে দিব ব্যৱস্থাটো কৰি দিব পাৰিবা নহয় জানো বঢ়িয়া আপোনালোক যদি প্ৰয়োজন হয় ধুনীয়াকৈ পাৰিব আৰু চৰাইও একে চৰাই ধুনীয়াকৈ পাৰিব আৰু একুৰিয়াম যদি কোনোবাই যে কয় নিজৰ ডিজাইন মতে লাগে পাই যাব আৰু যোনখিনি যদি কাৰোবাৰ একুৰিয়ামৰ প্ৰয়োজন হয় কিমানৰ পৰা আৰম্ভ হৈছে আপোনাৰ একুৰিয়াম 4000 পৰা আহি যাব পাই যাব মই যদি নিজে ডিজাইন দিওঁ মানে বনাব পাৰিম মানে পাৰিব ওকে বঢ়িয়া আৰু তোমালোকৰ লগত যোগাযোগ কৰিবৰ কাৰণে তোমাৰ ফোন নম্বৰটো মই ডেছক্ৰিপশ্যনত দি দিব নহয় জানো আপোনাৰ ইনষ্টাগ্ৰামতো হেৰি লিংকটো দি দিব আপোনাৰ ইউটিউবতো পাই যাব ধুনীয়াকৈ আছে যদি এতিয়া কাৰোবাৰ প্ৰয়োজন হয় তোমাৰ ইয়াত ধুনীয়াকৈ যোগাযোগ কৰিব পাৰিব ফোন নম্বৰ দি দিম আৰু এড্ৰেছটো তোমালোকৰ আমাৰ গোলাঘাট কোৰ্ট ৰোড আৰু গুগল মেপতো আছে পাই যাব আৰু গোলাঘাট কোৰ্ট ৰোডৰ ওচৰত আহি যি আমাৰ সৰ্বশিক্ষা অফিচ আছে পাৰ হৈ মানে সেইখিনিত আপুনি আহি মানে আমাৰ ত্ৰিনয়নৰ কথা সুধিলে হ'ল ফোন নম্বৰ থাকিবই আৰু আপোনাৰ ভিডিঅ'ৰ পৰা যদি কোনোবাই চাই আহে তেতিয়া আপোনাৰ 5% মান ডিছকাউণ্ট কৰি দিম ওকে থেংক ইউ যদি দেখিছা না যদি ভিডিঅ' চাই ইয়াত আহে
তেতিয়া ভাইটিয়ে যিমানটো পাৰো সিমানটো মানে ডিসকাউন্ট কৰি দিম কিবা এটা পাৰ্চেন্টেজ ধুনীয়াকে মানে মিনিমাম 5% কৰি দিব আৰু মানে গতিকে আপোনালোকে আহিব পাৰিব ধুনীয়াকে ইয়াতে ল'ব পাৰিব আৰু ভাল লাগিল তুমি এনেকুৱা এটা ব্যৱসায় আৰম্ভ কৰিছা ঘৰত মানে আজিৰ তাৰিখত আমি চাকৰিৰ কাৰণে ৰৈ থাকিলে নহ'ব নহয় জানো নিজাববীয়াকে ব্যৱসায় আৰম্ভ কৰিব লাগিব আৰ্থিক দিশত আমি যদি মানে আগবাঢ়িব বিচাৰো শুভকামনা থাকিলে আগলৈ যাতে ব্যৱসায় আৰু উন্নতি কৰিব পৰা নহয় জানো গতিকে আপোনালোককো ধন্যবাদ থাকিল আপোনালোকে ইমান দেৰি ভিডিঅ'টো চোৱাৰ বাবে নেক্সট আকৌ এটা ভিডিঅ'ত লগ পাম বাই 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 বাই